নমস্কাৰ, কি খবৰ বাৰু? দীপ্তিৰাণী কৰ্মীৰ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালেই আছে। আৰু বলক তেনে আজি ব্লগটো আৰম্ভ কৰোঁ। আজি ব্লগটো মই পুখুৰীৰ মাছ লৈ জাল মৰাৰ পৰাই আৰম্ভ কৰিছোঁ, কাৰণ এতিয়া সময় আপোনাৰ 11টামান বাজিছে, দুপৰীয়া টাইম হ'ল। আৰু মই মানে মাছ বহুত দিন হ'ল ধৰাও নাই, আৰু পাপা জোৰ কৰি আছে মাছ ধৰিবৰ কাৰণে। পাপাই কৈছে যে মই নামিম তই ওপৰৰ পৰা জাল পেলাবি বুলি। কিন্তু কি হ'ল জানানে, প্ৰথম জালে লাগিলে আমাৰ বাঁহৰ চাঙত, কাৰণ ইয়াত পানী তুলিবলৈ যিহেতু চাং পাতি থোৱা আছিলে, মই কথা পাহৰি থাকিলোঁ, দিলোঁ জাল পেলাই, জাল ফচি গ'ল আমাৰ পানীত। তাৰপিছত এতিয়া পাপাক আকৌ নমাব লাগিব, পাপা যিহেতু কঁকাল বিষো হৈ আছে, হ'লেও আৰু এতিয়া জালটো উঠাব লাগিবই। আৰু এনেকৈ পাপা নামিলে পানীত, মাছ পাইছোঁ নোপোৱা একেই হৈছে, কাৰণ পানী যিটো জাল পেলাওঁ, জাল গৈ তলত বহা মানে মাছ ওলাই পলায়। তেনেকৈ সৰু সৰু কেইজনীমান পালোঁ, তিনিজনীমান উঠিলে, নোহোৱাটো নহয় আৰু, দুপৰীয়া সাঁজটো এতিয়া হ'ব আৰু। তাৰ সৰু সৰুকৈ কেইজনীমান জিৰণী মাছকে পালোঁ, ডাঙৰ মাছ ওলাই সোমাইছে কিন্তু ওলাই ওলাই পলাইছে, পৰা নাই, ধৰিব নোৱাৰিছোঁ। পাপাও সেইটো চাইডে নামি যা পলহ মাৰিছে, কিন্তু পলহটো সোমাইছে, ওলাই গৈছে, কাৰণ পানী একেবাৰে ডিঙিলৈকে আছে, আমি নামিব নোৱাৰোঁ, ঢুকিয়ে নাপাম, পাপাই পাইছে। তাৰপৰা তেনেকৈ মাৰিলোঁ আৰু, কিন্তু মাছ হেৰি তিনিজনীমানহে পালোঁ মাত্ৰ। আৰু ব'লক তেনে আগুৱাই গৈ থাকোঁ, আৰু আগৰ চাই থাকিব আপোনালোকৰ ভিডিঅ'বিলাক, কেনেকৈ পাইছে সেয়া জনাবলৈ পাহৰিব। আমাৰ এইফালে টিকাফটা ৰোড, ইয়াত পৰিত্ৰাণ পাবলৈ এটাই উপায় আছে, এই বাঁহৰ তলত শুই থকাব। আমাৰ এইখিনি বাঁহৰ তলত কি বুলি থকাটো কি বুলি কয়, তাতে মানে হাঁহ হৈ আছ নেকি? অনুমুখটো ভালকৈ থাক আকৌ। আমাৰ ইয়াত যথেষ্টখিনি একদম গৰম হয়, কাৰণ আমাৰ তিনিচুকীয়াত কি হয়, যেতিয়া তেতিয়া ৰ'দো দিয়ে, বৰষুণো আহি যায় আৰু ৰ'দো দিয়ে, কিন্তু দুটা সমান সময় বুলি ক'লেও বেয়া নহয়। কিন্তু ইয়াত যেতিয়া আহিছোঁ, ইয়াতো বৰষুণ নামেই নাই, বৰষুণ উঠাই কিন্তু বৰষুণ নিদিয়ে, এনেকৈ বেয়া অৱস্থা। বেটাই খেলি আছিলে কাৰ্টুন কি হ'ল, ফালিলে, ফলা কাৰ্টুনৰ পৰা মই বনাই আছোঁ বিচনী, কাৰণ বাঁহৰ তলত প্ৰত্যেকৰে হাতে হাতে বিচনী লাগে এখন এখনকৈ। তো মই কি কৰিলোঁ, এইখিনিতে আগলি বাঁহ আছিলে, আগলি বাঁহ কাটি ইয়াতে ৰছী বান্ধি আৰু একেবাৰে কাৰ্টুনকে বনালোঁ বিচনী। বিচনী বনালোঁ দুখনমান, তাৰে এখনমান ভতিজাজনী নিলে, আৰু এখন এয়া বনাই আছোঁ, আৰু দুখন আছিলে, সেইখিনিও কোনোবা কোনোবা নিলাগে। মানে যেতিয়া আমি ঘৰ আহিছোঁ, ঘৰ আহি পৰা আমি বাঁহনি তলত বহিবলৈ ল'লোঁ, এজনে দুজন কৰি ওচৰ চুবুৰীয়াবিলাক আহি সকলোৱে ইয়াতে বহে আৰু আড্ডা মৰা হয়। আৰু আমি কি কৰোঁ জানেনে, ভণ্টিহঁতি স্কুলৰ পৰা আহি যায়, সৰু ভণ্টিহঁতি, ইহঁতিও কাৰ ঘৰ নেমু টেঙা, কাৰ ঘৰ ৰবাব টেঙা, এইখিনি আনি গোটেই ইয়াতে বহি নিমখ জলকীয়া কৰি খাওঁ, ভালো লাগে। আপোনালোকে মোৰ অৱস্থাটো চাইছে চাগে, গোটেই ঘামি জামি অৱস্থা তাই, কিন্তু ঘৰ গৈ সোমাব নোৱাৰি, কাৰণ ঘৰত গোটেই ৱালবিলাক যিটোহে গৰম, একদম গৰমত থাকিব নোৱাৰোঁ ভিতৰত, সেইকাৰণে ইয়াতে চব খোৱা বোৱা কিনি, আজিতো পাপাইতো ইয়াতে আনি ভাত খাইছে আমাৰ লগত বহি সকলোৰ লগতে। আৰু ইয়াত দেখিছে নাই, মোৰ ফাইনেলি দুটা বিচনী হৈ গৈছে, একদম বহুত ভালো লাগিছে, ফূৰ্তিও লাগে সকলোৰে লগত এনেকৈ। গাইছ, এয়া কি হয় জানেনে, এয়া হৈছে চাবোন, গোটাকৈ চাবোন, বহুতে ইউজ কৰিছে, আৰু এইটো যে আমাৰ ঘৰ ফালে এতিয়াও এনেকৈ চাবোন চলে, কিন্তু এই চাবোন কাপোৰ ধুলে কাপোৰ চাফা হৈ যায়, আমাৰ ইয়াত পাবলৈকে নাই আমাৰ তাত। তাত আমাৰ সৰু সৰুকৈ পায়, কাটিলে মাত্ৰ দুচিটা হয়, এইটো চাৰি চিটা ওলাব। এই চাবোনৰ লধাটো এতিয়া মই এই ফাঁচি জালৰ যিটো ৰছী থাকে ওপৰত, সেই সূতাডালেৰে মই টান যে এইকাৰণে কাটিবলৈ সুবিধা হয়, সেইকাৰণে মই দুচিটা কৰি এইখিনি চাৰি চিটা কৰি সমানকৈ কাটিলে, সমানকৈ কাটিলে ব্যৱহাৰ কৰি যিহেতু ভাল লাগে। আৰু ৰাতিপুৱা মই কাপোৰ তিয়াই থৈছিলোঁ, কাৰণ গৰম বুলিতো আগবেলাটো বাঁহৰ তলতে গ'ল ন, এতিয়া পিছবেলা কাপোৰখিনি ধুই দিওঁ, এঘণ্টা শুকাই যাব পাতল কাপোৰ। এইখিনি দেখিছেনে, কাটি ল'লোঁ, এইখিনি সৰু সৰুকৈ চাৰি চিটা হৈ গ'ল, দেখিবলৈ ভাল লাগে, গোন্ধও ভাল লাগে মোক। বেলি পৰিলে, ঠাণ্ডা হৈ গ'ল, সেইকাৰণে বেটাও খেলিব লৈছে, কাৰণ দিনটো বন্দি বন্দিয়ে আছিলে, ৰ'দত জাবনিটো ধৰি ধৰি ৰাখোঁ এনেকৈ। নিং ডং নিং ডং, ইয়ে কোন হয়?
মানু আ ভাঙিব সাথে দিব তোমাক দিয়া দিয়া মুক দিয়া জিমি খাজা ভিডিও চাই কেনে পাইছে জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক এটা কৰি দিব মোৰ চেনেলটো নতুনকৈ চাই আছে যদি ছাবস্ক্রাইব কৰি দিব তেতিয়া মোৰ নেক্সট ভিডিঅ' নটিফিকেশ্যনখিনি আপোনালোকে পাই থাকিব ভালে থাকক সুস্থই থাকক আজিলৈ ব্লগ ইমানতে সামৰিছোঁ নেক্সট ব্লগত অতি সোনকালে লগ পাম আজিলৈ আহোঁ বাই বাই